হেল্ল' মোৰ টিকেটি কলেজৰ সপোনৰ ৰাজকুমাৰীজনী মই কৈছোঁ তোমাৰ মৰম ভিক্ষাৰী মইটোৱে কৈছোঁ তুমি নাজানা মোৰ যে উকা হৃদয়খনত লিপিবদ্ধ কৰি ৰাখিছোঁ তোমাৰ মাথোক তোমাৰ সেই কোমল চাৱনীটো ভৱন ফুলোৱা সেই হাঁহিটো মোৰ যে কিমান প্ৰিয় ভাষাৰে বুজাব নোৱাৰিম আৰু চকুৰে সদায় সিয়ে চাওঁ তোমালৈ তুমি নাজানাকৈ পূৰ্ণিমাৰ জোনহেন তোমাৰ সেই মুখনি মই যেন চাই থাকিম চাই যেন হেঁপাহি নপলাব প্ৰথম দিনা কলেজৰ অডিটৰিয়ামত বহি থকা তুমিজনীক দেখাৰ পৰাই যে মই তোমাৰ দুৰন্ত প্ৰেমিক সেইবাবে তোমাৰ উপস্থিতিৰ উমান পালে ঘনতকৈ ঘন হৈ উঠে মোৰ হৃদয়ৰ স্পন্দন তোমাৰ চকুজুৰিৰ সৈতে মোৰ চকুজুৰিৰ মিলন হ'লে কিবা এক বুজাব নোৱাৰা অনুভূতি আহি কি কয় জানো বছ যা কৈ তাইক তোৰ মনৰ কথা কিন্তু ক'বলৈ যে সংকোচ জানখা নিৰাশ হৈ তোমাক চোৱাৰ হেঁপাহখন হেৰাই পেলাম ফেচবুক ইনষ্টা সকলোতে ফ্ৰেণ্ড মই তোমাৰ তাতো দ্বিধা এটা মেছেজ দিবলৈ কিজানি বহুত মেছেজৰ ভিতৰত হেৰাই যায় মোৰ মেছেজটো এতিয়া তুমি হয়তো ভাবিব পাৰা মোক পগলা বুলি মই পগলা কিন্তু তোমাৰ প্ৰেমৰ পগলা হিমাংশু দাৰ দৰে ময়ো ভাবো জানা সঁচাকৈ যদি হিন্দী চিনেমাৰ দৰে হোৱা হ'ল কিতাপ তুলি দিয়াৰ চলেৰে আৰম্ভ হৈ যোৱা হ'লে ফাগুনত হেই মোৰ প্ৰিয়জনী যৌৱনে আমনি নকৰা হ'লে নাচালোহেঁতেন তোমাৰ ফালে এয়া যে নহয় মাথো কামনা তুমি মোৰ জীৱনৰ সাধনা মোৰ এই ৰিঙা ৰিঙা মনে আজি তোমাকেই বিচাৰে জানো চিৰদিন কাষতে দূৰণিৰ পৰাই লাগি চাওঁ তোমাক জানোচা তুমিও চোৱা এবাৰ মোলৈ ঘূৰি অজানিতে হ'লেও শুনা হৰিণী নয়নীৰ দৰে তোমাৰ সেই চকুজুৰিত কাজল নলগাবা দেই এনেকৈ তোমাক কিন্তু বৰ ধুনীয়া দেখি হিপি তোমাৰ পাগল কৰি